হ্যালো গাইজ ওয়েলকম টু মাই ইউট্যুব চ্যানেল লিট স্টার্ট ওড়িশা জর্ণি ফর এজুকেশন তো গাইজ আজ আসন্ত দেখিবা। আমার যে সমচারিত শব্দ রয়েছে তার ভাগ এক আসিছু তো সে আমার যে শব্দ রই এবং তার অর্থ তাকু আমি আজ আলোচনা করব দেখুন আপন মান আসুক যেজাম সব রয়েছে আগামী একজাম যে রয়েছে আমার ফরেস্টগার্ড আও এল আই ইন্সপেক্টর

ଦେଖନ୍ତୁ ଦନ୍ତେସ ଯେତେବେଳେ ଆସିବ ସେତେବେଳେ କାନ୍ଧ ଆଉ ଯେତେବେଳେ ତାଲୁବେଶ ଆସିବ ସେଇଟା ଭାଗ ହେବ ବୁଝିପାରିଲେ ଆଉ ଗୋଟେ ଅଗ ଅଗ ଆସିବ ଆଉ ଅଘ ଆସିବ ହେଲା ସମ ଉଚ୍ଚାରିତ ମାନେ କ'ଣ ସମାନ ଉଚ୍ଚାରଣ ହେଉଥିବ ବୁଝିପାରିଲେ ତ ଦେଖନ୍ତୁ ଅଗ ଅଗ ମାନେ ହେଉଛୁ ଅଗ୍ରଭାଗ ଆଉ ଅଘ ମାନେ ହେଉଛୁ ପାପ ବୁଝିପାରିଲେ ଚାଲନ୍ତୁ ନେକ୍ସଟ ଦେଖିବା ତାପରେ ଅର୍ଘ ବୁଝିପାରିଲେ ଏଇଟା ଅଘ ହେଲା ହେଉଛୁ କ'ଣ ହେଲା ପାପ তাপরে আমরা আসল অর্ঘ মানে হচ্ছু মূল্য হল অর্ঘ মানে হোচু মূল্য অর্ঘ্য হলে পূজা সামগ্রী বুঝিপার্লে তাপরে দেখুন অজর অজর অর্থ হব দেখুন অজর হচ্ছে জরা হরিত বা বার্ধক্য অজর মানে হোচু বার্ধক্য রহিত বুঝপালে আজির হলে অগণা বায়ু বেঙ্গ দেহ এতে তার শব্দর অর্থ অুঝিপালে ଅଡ଼ା ଓଡ଼ାର ଅର୍ଥ କ'ଣ ବାଡ଼ବେଷ୍ଟିତ ସ୍ଥାନ ବାଡ଼ ବେଷ୍ଟିତ ମାନେ ଗୋଟେ ସ୍ଥାନ କ'ଣ ତାକୁ ଆମେ ବାଡ଼ ଦେଇ ଘେରି ରହିଛେ ରଖିଛୁ ଆଉ ଅଢ଼ା ଅଢ଼ା ହେନେ କାଠ ତିଆରି ପାତ୍ର ବୁଝିପାରିଲେ କାଠ ତିଆରି ପାତ୍ରକୁ ଅଢ଼ା କହିବା ବୁଝିପାରିଲେ ତାପରେ ଅଧର ଅଧରର ଅର୍ଥ କ'ଣ ହେବ ଅଧର ମାନେ ହେଉଛୁ ଉଠ ଆଉ ଆଧାର ହେଇନେ ଯାହାର ଧାର ବା ଋଣ ନାହିଁ ବୁଝିପାରିଲେ ଆଚ୍ଛା বা তা আমার খাদ্য কুয়া হচ্ছে আধার মানে বি তাপরে অনল অনল মানে আপনার মানে তো জানল কহা অনী খালি হয়ে গেলে সেটা হচ্ছে পবন আউ অন দীর্ঘ হ্যাঁ যেটা নীল নু নীলটা স্পেলেং এমতি লেখা যায় তো নীল যেটা মানে নীল নুহে তাকে অনী কহা বুঝি দেখুন তাপরে আমি দেখা নেক্সট আমি দেখুন কখন অনাহত অনাহতর হব। ন দেখন্তু অনাহতৰ হ'ব আাহত হৈ না বুজি পাৰিলে আনাহত হেলে আ দিয়া যায় না অনাহুত হ'লে আিয়া যায় না আকৌ অনাহুত দেখোন কেমি খালি স্পেনিং টিকেটিকে খালি হৰে দীৰ্ঘ হৈ গ'লে দেখোন ডকা যায় নথা অনাহুত হৰ্চূত হেনে হুত হ'লে কণ হ'ব আহুতি দিয়া যোৱা বুজিহে আ অনুসার আসলে অনুসার মানে হল অনুগমন বা অনুযায়ী যেমন জনক পছরে আমি অনুগমন করুচে তা মানে ফলো করছে তাপরে অনুযায়ী মানে হচ্ছে তাঁকুসারে তা অনুসার হলে অনুনাশিক বিশেষ অনুসার বিসর্গ চন্দ্রবিন্দু যে লেখা যায় সেটা অনুনাশিক বিশেষ। বুঝি তাপরে দেখুন অনেক রথ হল একাধিক আনেক বুঝি পেলে অনেক মানে এটা হচ্ছে প্রভেদ হলা বা অভিন্ন তার অর্থ অন্তক হচ্ছে যম আক যদি আসিলা সেটা হব নিকট বুঝি তাপরে দেখুন অন্ন রইচি অন্ন মানে হচ্ছে ভাত আমি জাছে আদ্য অন্ন আমি কুচে কিন্তু অর্ণ হয়ে যাবে যেত তা জল কি কবা বুঝি হল আন্নদা অন্নদা মানে হচ্ছে অন্নদাত্রী কুয়া যায় অন্নদা আও অৰ্ণদা যেতিয়া হৈ যাব তেতিয়া হ'ব অৰ্ণ মানে আমি জানচে জল জল তো জলদান কৰু নাৰী হ'ব অৰ্ণদা কয় বুজি জলদান কৰী হ'ব বা গংগা গংগা অৰ্ণদা বুলিকি কোৱা যাব বুজি তাৰপৰা দেখন্তু অৰ্ণপূৰ্ণ অন্নপুষ্ট অন্নপুষ্ট মানে হ'ব অন্নদাৰা পুষ্ট বুজি পালে অন্নদ্বাৰা পুষ্ট আনপৃষ্ট হৈ গ'লে ତାମାନେ ହେଉଛୁ କୋଇଲି ଏଇଟା ମନେ ରଖୁ ଅନ୍ୟ ପୁଷ୍ଟ ହେଇନେ କୋଇଲି ହେଲା ଅପତ୍ୟ ହେଲେ ସନ୍ତାନ ସନ୍ତତି ମନେ ରଖୁଥିବେ ଅପତ୍ୟ ଅର୍ଥ କ'ଣ ହେଲା ସନ୍ତାନ ସନ୍ତତି ଆଉ ଅପଥ୍ୟ ହେଲେ ରୋଗୀ ପାଇଁ ଅହିତକର ଖାଦ୍ୟ ବୁଝିଗଲା ନେକ୍ସଟ ଦେଖନ୍ତୁ ତିନି ନମ୍ବର ଆମର ପେଜରେ ଦେଖନ୍ତୁ ଅବଢ଼ା ଅବଢ଼ା ମାନେ ଯେଉଁଟାକି ବଢ଼ା ହୋଇନଥିବା ବୁଝିପାରିଲେ ଅବଢ଼ା মানে বঢ়া যায় নাই খাদ্য পৰচা হ'ব বঢ়া হৈ নাই কিন্তু অৱঢ়া হৈ গ'লে অন্ন মহাপ্ৰসাদ বুজি তাৰপৰা দেখন্তু অৱদান অৱদান দেখোন অৱদান হ'ল জ্বপূৰ্ণ কাৰ্যাৱলী অৱধান হ'লে কণ হ'ব দেখোন মনদি শুণিবা বা চাহিৰ শিক্ষক ইয়ে হ'ব অৱধান তাই আবদ্য হেলে যাহ তা অবদ্য কুয়া হল আবদ্ধ হলে যদযোগ্য নুহে যা বদ্ধযোগ্য নহে অবধ তা অবধি হয়ে গেলে সীমা বুঝিপার্লে অবধি তো তা অবধি ভিতরে তা মানে সীমা তাপরে দেখুন অবিধ অবিধি অবিধি হয়ে গেলে নুহে অনিয়ম মানে নিয়মের যাটা চাল না অবিধি কে আৱহিত হ'ল জাতি অৱহিতৰ অৰ্থ হ'ল জাতি আও অবিহিত হ'ল যা বিহিত নু অবিহিত হ'ল যা বিহিত নুহে আধিসংগত নুহে বুজি পাৰিলে আভিহিত দেখু অভিহিত অভিহিত হ'ব কথিত অভিহিত মানে কথিত ତା'ପରେ ଅବିଧାନ ହେଉଛୁ ଯାହା ବିଧାନ ନୁହେଁ ଅନୁଚିତ ଯାହାକୁ କୁହାଯିବ ଆଉ ଅଭିଧାନ ହେଇଗଲେ ତାହା କଥନ ଶବ୍ଦକୋଶ ଆକୁ କହିବା ଶବ୍ଦକୋଶକୁ ଅଭିଧାନ କୁହାଯାଏ ଦେଖନ୍ତୁ ତାପରେ ଦେଖନ୍ତୁ ଅବିରାମ ଅବିରାମ କ'ଣ ଅଛି ନା ବିରାମହୀନ ନିରନ୍ତର ବନ୍ଦ ହେଉନଥିବା ଇଏ ହେଉଛି ଅବିରାମ ଆଉ ଅଭିରାମ ହେଇଗଲେ ସୁନ୍ଦର ଅବାଧ ହେଲେ ବାଧାହୀନ ବା ନିର୍ବିଘ୍ନ আও অবোধ হলে যাৰ বুজিবক্তি নাই বা শিশু যিয়ে বুজি পাৰি তাক আমি ক' কয় অবোধ বুলিকি কয় হ'ল অবা্য হ'লে যিয়ে বাধ্য নুহে বা দুষ্ট জিৎখৰ তাক কয় আমি ক' অধ্যবুদ্ধ হলে যা বুজিহে নহয় অবীৰ ফগু এমি সবু কৰি পাৰিবা দেখন্ত অবি হ'ব কণ যিয়ে বীৰ নুহে অবীৰ মানে যিয়ে বীৰ নীৰৰু কাপুৰুষ যোন আমি কওঁ ত' তাক আমি অবীৰ কয়া কিন্তু অভ্ৰ হেলে অভ্ৰ হে আকাশ মেঘ তুমি কৰি পাৰিব অভ্ৰ আভ হৈ গ'লে অৰ্ভ হ'ব বালক শিশু শিষ্য ই হ'ব আমি অৰ্ভ কয় তো এই শব্দগুলা কতবে দরকার হোক আপনার যেত পেসেজ আসছে ওড়িয়ার যে গ্রামার কোশ্চেন যে আমার সরি যে ওড়িয়ার যে পেসেজ আসছু কবিতা অবহরা সেতু আপনার মানে এই শব্দগুলো মানে জা পে বুঝিপার্লে দেখুন অমূত্র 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 মানে হচ্ছু পরকালে মানে হেলা সুধা অমৃত মানে হেলা কুধা তাপরে অরখ ଅରଖ ହେଉଛୁ ଗୁଳମ ବିଶେଷ ଆଉ ଅରଖ ହେଲା ଅନାଥ ଆପଣମାନେ ଜାଣିଥିବେ ଅରଖ ଗଛ ଯେଉଁ ଅଛି ଅରଖ ଫୁଲ ଦିଆଯାଏ ଶିବଙ୍କ ପାଖରେ ତ ଗୁଳମ ବିଶେଷ ସେଇଥିପାଇଁ ଆଉ ଅରକ୍ଷ ହେଲେ ଅନାଥ ତାପରେ ହେଉଛୁ ଅର୍ଘ ଅର୍ଘ ମୂଲ୍ୟ କହିଥିଲେ ଆଉ ଅର୍ଘ ପୂଜ୍ୟ ବା ମାନ୍ୟ ଯୁଗା ମାନେ ପୂଜା ଯୁଗ୍ୟ ଜଳ ଏମିତି କହିଥିଲେ ଦେଖନ୍ତୁ ଅଳିକ ଅଳିକମାନେ ହେଉଛୁ ଆମର ଲଲାଟ ଆମର ଯେଉଁ ଲଲାଟ ମାନେ ମୁଣ୍ଡରେ ଯେଉଁ ରହିଛି ସମ୍ମୁଖ ଭାଗର ହେଲା ତାପରେ ଆମେ ଦେଖିବା ଅଳିକ ଅଳ ଦୀର୍ଘିକ ହେଲେ ମିଥ୍ୟା ହେବ ବୁଝିଗଲା ଅଳିକମାନେ ମିଥ୍ୟା କହିବା ଆଉ ଅଶକ୍ତ ଅଶକ୍ତ ମାନେ ହେଉଛୁ ଯିଏ ଶକ୍ତିହୀନ ବା ଅକ୍ଷମ ତାକୁ କହିବା ଆଉ ଅଶକ୍ତ ହେଲେ ଆସକ୍ତିହୀନ ହେଲା ଆସକ୍ତିହୀନ ବା ନିଲିପ୍ତ ତାପରେ ଦେଖନ୍ତୁ ଶବ୍ଦ ଅର୍ଥ ଆଉ କ'ଣ ଅଛି ଦେଖନ୍ତୁ ଅସନ অসন মানে আপোনাৰ জানিচোন ভোজন আচন দন্তেষ নহ'ব অসন মানে হ'ব ক্ষেপণ কৰিব বুজি পাৰা তাৰপৰা আমি দেখিবা দেখোন অসন গলাপেৰে আমি দেখিবা অসীত হ'লে অশীত হ'ব কণ দেখোন অশীত হ'ব ভক্ষিত আ মানে তালিবেশৰ দীঘলী ত শীত যা শীত নুহে উষ্ম যে বৰ্তমান শীত চাল ত যে শীত নুহে সেইটা অশিত কয় আ দন্তৰী শীত হেনে অসীত মানে যা শীত বা ধৰা নুহে তাৰ কলা আমি সেইটা কয় হ'লে অশী অশী মানে হ'ব চাৰি কোডি সংখ্যা চাৰি কোডি মানে গোটেই গোটেই হ'ব কোডি মানে হ'ব কোডিয়ে টি চাৰি কোডি মানে কোডিয়ে ছ অশী ত অশী হ'ল সংখ্যা আদন্তেৰ হচি অশী হেনে তাৰমানে হ'ব খণ্ডা বুজি পাৰিলে তলৱাৰ যোন তাৰপৰ অশ্বানে হ'ল অশ্বলা অৰ্থ হ'ল ঘোডা আশ্ম হেলে সেইটা হ'ব পথৰ অশ্বৰ হেলে ফুৰ্চত আশাৰ হেলে সাৰহীন বুজি আশুৰ হলে দানব অসুৰ মানে হ'লে ক' দৱ আৰু অ তালিছৰ দীৰ্ঘ ৰ হ'লে অসুৰ মানে ভিৰ হ'ল অসুৰ মানে হ'ল ভিৰ ଆଧାନ ହେଲା କ'ଣ ହେବ ଆଣିବା ଆଉ ଆଧାନ ଯଦି ହେବ ତାର ଅର୍ଥ ହେବ ଧାରଣ କରିବା ବା ସମ୍ପାଦନ କରିବା ତ ଇଏ ସବୁ ହେବ ଆଉ ଆଦୃତ ହେଲେ ଆଦର କରାଯାଇଥିବା ଆଉ ଆଦୃତ ହୋଇଗଲେ ଆମର ଧାରଣ କରାଯାଇଥିବା ଦେଖନ୍ତୁ ତାପରେ ଆମର ରହିଛି ଶବ୍ଦ ଆଉ ତାର ଅର୍ଥ କ'ଣ ରହିଛି ଦେଖନ୍ତୁ যে আডা অডার অর্থ হল গর্ভ করা আড্ডা হল গুপ্তস্থান বুঝে তো এই দুইটা মানে স্পেলেং রয়েছে খালি টিকিয়ে খালি ডরে আকার লাগি কেবল তো সেইটা হচ্ছে তার ভিন্ন অর্থ সূচাও তাপরে আদি রয়েছে আদি হচ্ছি আরম্ভ বা প্রথম কু আমি আদি কে আদি রপরীত শব্দ অন্ত ত আধি হৈ গলে মানসিক ৰোগ হ'ব হা তাৰপৰা আপদ আপদ বিপদৰ যোন আপদ বিপদ আপদ যায় বিপদ আমি আপদ অৰ্থ কওঁ আপাদ যেতিয়া হৈ যাব তাৰ অৰ্থ কণ হ'ব ন পাদ কৰি আপ্তলাভ কৰি বিশ্ব আপাদ কোৱা যায় ঋষিং দ্বাৰা কথিত উক্ত হেনে মঞ্জি প্ৰভৃতি ক্ষেত্ৰৰে বুণা যোৱা উক্ত মানে ক্ষেত্ৰৰে যে মঞ্জি বুণা যায় উপ্ত বুলিকি আমি কয় যদি আৱৰণ হ'ল আৱৰণৰ অৰ্থ হ'ল আচ্ছাদন বা ঘোড়ী বুজি পাৰিলে গোটেই কোনো জিনিছক ঘোড়াই ৰখা তাক হ'ব আচ্ছাদন কয় আভৰণৰ অৰ্থ হ'ল ভূষণ বা অলংকাৰ হ'ব আমি ক'ত আভৰণ হ'লে এই দুইটা শব্দৰ আমাৰ আপোনাৰ ভাল ভাৱে দেখিব এই যে ଆବରଣ ଅଛି ଆଉ ଆଭରଣ ଅଛି ତାର ଅର୍ଥ କ'ଣ ଅଛି ଅଲଗା ଅଛି ଆବାସ ଆବାସ କ'ଣ ହେଉଛି ଆବାସ ଦେଖନ୍ତୁ ଆବାସର ଅର୍ଥ ହେଲା ଗୃହ ବା ବାସସ୍ଥାନ ଆଉ ଆଭାସ ହେଲେ ହେଉଛି ସୂଚନା ଦେବା ବା ଇଙ୍ଗିତ କରିବା ଏଇଟା ହେଉଛି ଆଭାସ ଆଉ ମୁଦନେଶ ଯେତେବେଳେ ଖାଲି ଟିକେ ଆସିଯିବ ସେଠି ହେଉଛି ଆଭାସ ମାନେ ହେଲା ଭାଷଣ ଦେବା ବା କଥନ ଆଭାସ ଯଦି ଆବୃତ ହେଲା ଆବୃତର ଅର୍ଥ କ'ଣ ହେବ ଆଚ୍ଛାଦିତ ହେବ ତାପରେ ଆବୃତ ଆଉ ଦ୍ୱିତୀୟତ ଖାଲି ଲାଗିବ ସେଇଟା ହେଉଛି ଅଭ୍ୟାସ ହେଲା ଆଉ ପୁନଃ ପୁନଃ ଉଚ୍ଚାରିତ ଏମିତି ହେବ କୌଣସି ଜିନିଷକୁ ଆୟତ୍ତ କରିବା ଆୟତ୍ତ କରିବା ଆଉ ଆୟତ୍ତ କରିବା ତାପରେ ଅର୍ଥ ହେଲା ଆୟତ୍ତ ଖାଲି ହେଇଗଲେ ସେଇଟା ହେଉଛି ବିସ୍ତୃତ କରିବା ବା ପ୍ରସାରିତ କରିଦେବା ଆୟତ୍ତ କରିବା ଯଦି ଆୟତ୍ତ ହେବ ଦ୍ୱିତୀୟତଃ ହେବ ତାକୁ ନିୟନ୍ତ୍ରିତ କରିବା ବା ଅଧୀନ କରିବା ଆଉ ଆର୍ତ ଆର୍ତ୍ତ ହେଉଛି କ'ଣ ଆର୍ତ୍ତମାନେ ହେଉଛୁ କାତର ବା ପୀଡ଼ିତ ଆର୍ଥ ହେଇଗଲେ ଅର୍ଥ ସମ୍ବନ୍ଧୀୟ ହେଉଛି ଆର୍ଥ କହିବା ହେଲା ତାପରେ ଦେଖିବା ଶବ୍ଦ ଆଉ ଅର୍ଥ ଭିତରେ କ'ଣ ଅଛି ଆସକ୍ତି ଯଦି ଆସିବ ଆପଣଙ୍କ ଆସକ୍ତି ମାନେ ହେଉଛି କ'ଣ ଆସକ୍ତି ମାନେ କ'ଣ ତ ଏଇ ଦୁଇଟା ଭିତରେ ଅର୍ଥ କ'ଣ ନା ଦେଖନ୍ତୁ ପାର୍ଥକ୍ୟ ରହିଛି ଆସକ୍ତି ହେଲେ ଅନୁରାଗ ବା ଆକର୍ଷଣ যদি আসক্তি হ'ব তাক সন্নিধি কয় আশৰ মানে হ'ব সভা বা বৈঠক আচৰ আৰু আশাৰ হ'লে আমি কয় বৃষ্টিপাত ধাৰা বিস্তাৰ আমি কৈপাৰ আশাৰ আছে কণ হ'ব হুমাগ্নিৰে প্ৰদত্তহুত আ হৰ্ দীৰ্ঘত হলে আকাই ত' এই দুইটাৰ পাৰ্থক্য ৰজি খালী যদি আউতি কয় তাৰ অৰ্থ হ'ব মন্ত্ৰপাঠ সৈতে যজ্ঞৰে ঘৃত আদি নিক্ষেপ ঘৃত মানে হ'ব ঘিঅ ঘি নিক্ষেপ কৰিব তাক আমি কয় আ দেখন্তু আহান গোটেই কৰি পাৰিবা আমি আমি শেষ ইতি যদি শেষ অঁ যদি দীৰ্ঘ হৈ থাকিব ଇତି ତାମାନେ ହେବ ବାଧା ବିଘ୍ନ ବିପତ୍ତି ଏସବୁ ରହିବ ଆଉ ଇସ ହେଉଛି ଈଶ୍ୱର ଭଗବାନଙ୍କୁ ଆମେ ଇସ କହିବା ଆଉ ମଧୁନେଶ ଖାଲି ଯଦି ହେଲା ଲଙ୍ଗଳ ଦଣ୍ଡ ତ ଦେଖନ୍ତୁ ଉଞ୍ଚ ଯେଟାକି ହେଉଛୁ ଯେଟାକି ଉଚ୍ଚ ବା ଉନ୍ନତ ଆଉ ଉଞ୍ଚ ମାନେ ହେଉଛୁ ଯେଟାକି ହେବ ଧାନ ଆଦି ଖୁଣ୍ଟି ସଂଗ୍ରହ କରିବା ଏଇଟା ହେଉଛି ଉଞ୍ଚ আ উথান হ'চুৰ মুহ কৰি পিঠা অৱস্থা আ উত্থান হেলে উঠি অৱস্থা কোৱা যায় বুজি পাৰিলে তো আজি এতিকি ঠাই এতিকি ওলাই আমাৰ ভাগ এক তাৰপৰা আমাৰ ভাগ দুই তিনিকি আছো আজিপাইকি জয় জগন্নাথ ধন্যবাদ